প্রকৃতির রানী ভূস্বর্গ তাওয়াংত এতিয়া ভয়ঙ্কর তুষারপাত। তুষারাবৃত্ত রাজপথত আবদ্ধ হয়ে পড়েছে যান বাহন, যাতায়াত এক কথা কবলে গেলে এই মুহূর্ত তাওয়াংত এতিয়া দুঃসাধ্য হয়ে পড়েছে। আর যার বাবে এতিয়া তাওয়াংলৈ যাওয়া পর্যটকসকলক উদ্দেশ্যে প্রশাসনে জারি করেছে বিশেষ নির্দেশনা। ঘর দুয়ার, বাট পথ, গছ গছনি একাকার হয়ে পড়েছে বরফর শুভ্র আচ্ছাদনেরে। তাওয়াংত এতিয়া প্রচুর তুষারপাত, স্তব্ধ হয়ে পড়েছে স্বাভাবিক জনজীবন। আর এনেকা একটা পরিস্থিতিত পর্যটকলৈ প্রশাসনে নীতি নির্দেশনা জারি করেছে। বিশেষ চেলা পাছেরে যাতায়াতত বাধা নিষেধ আরোপ। তিনিদিন যাব পাৰিব তাওয়াংলৈ, তিনিদিন তাওয়াংৰ পৰা উভতি অহাৰ অনুমতি, একেদিনাই তাওয়াংলৈ অহা যোৱা কৰিব নোৱাৰিব পৰ্যটক। সেই অনুসৰি 5, 7, 9 আৰু 11 ফেব্ৰুৱাৰীত তাওয়াংলৈ যোৱাত অনুমতি, ঠিক তেনেদৰে 6, 8, 10 আৰু 12 ফেব্ৰুৱাৰীত তাওয়াংৰ পৰা উভতিব পাৰিব পৰ্যটক। অৱশ্যে জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব এই নীতি নিৰ্দেশনা। ভাৰতৰ অন্যতম শীতল ঠাই তাওয়াং পৰ্যটকৰ আকৰ্ষণৰ অন্যতম কেন্দ্ৰবিন্দু। দৈনিক হাজাৰ হাজাৰ পৰ্যটকৰ আগমন ঘটে তাওয়াংলৈ। আৰু তাওয়াংত পৰ্যটকৰ ভিৰৰ প্ৰতি লক্ষ্য ৰাখিয়ে আৰু বিশেষকৈ প্ৰচণ্ড তুষাৰপাতৰ পৰিপ্ৰেক্ষিতত যাতে যাতায়াত বিঘ্নিত নহয়, যাতায়াতৰ ক্ষেত্ৰত পৰ্যটকসকলে সমস্যাৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে এনেদৰে তিনিদিন তাওয়াংলৈ যাব পাৰিব পৰ্যটকসকল আৰু তিনিদিন উভতি অহাৰ বাবে ধাৰ্য কৰিছে প্ৰশাসনে। গতিকে এই নীতি নিৰ্দেশনা পালন কৰি এতিয়া পৰ্যটকসকল যাব পাৰিব তাওয়াংলৈ। প্রকৃতির রানী ভূস্বর্গ তাওয়াংত এতিয়া ভয়ঙ্কর তুষারপাত। তুষারাবৃত্ত রাজপথত আবদ্ধ হয়ে পড়েছে যান বাহন, যাতায়াত এক কথা কবলে গেলে এই মুহূর্ত তাওয়াংত এতিয়া দুঃসাধ্য হয়ে পড়েছে। আর যার বাবে এতিয়া তাওয়াংলৈ যাওয়া পর্যটকসকলক উদ্দেশ্যে প্রশাসনে জারি করেছে বিশেষ নির্দেশনা। ঘর দুয়ার, বাট পথ, গছ গছনি একাকার হয়ে পড়েছে বরফর শুভ্র আচ্ছাদনেরে। তাওয়াংত এতিয়া প্রচুর তুষারপাত, স্তব্ধ হয়ে পড়েছে স্বাভাবিক জনজীবন। আর এনেকা একটা পরিস্থিতিত পর্যটকলৈ প্রশাসনে নীতি নির্দেশনা জারি করেছে। বিশেষকৈ চেলা পাছেরে যাতায়াতত বাধা নিষেধ আরোপ। তিনিদিন যাব পাৰিব তাওয়াংলৈ, তিনিদিন তাওয়াংৰ পৰা উভতি অহাৰ অনুমতি, একেদিনাই তাওয়াংলৈ অহা যোৱা কৰিব নোৱাৰিব পৰ্যটক। সেই অনুসৰি 5, 7, 9 আৰু 11 ফেব্ৰুৱাৰীত তাওয়াংলৈ যোৱাত অনুমতি, ঠিক তেনেদৰে 6, 8, 10 আৰু 12 ফেব্ৰুৱাৰীত তাওয়াংৰ পৰা উভতিব পাৰিব পৰ্যটক। অৱশ্যে জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব এই নীতি নিৰ্দেশনা। ভাৰতৰ অন্যতম শীতল ঠাই তাওয়াং পৰ্যটকৰ আকৰ্ষণৰ অন্যতম কেন্দ্ৰবিন্দু। দৈনিক হাজাৰ হাজাৰ পৰ্যটকৰ আগমন ঘটে তাওয়াংলৈ। আৰু তাওয়াংত পৰ্যটকৰ ভিৰৰ প্ৰতি লক্ষ্য ৰাখিয়ে আৰু বিশেষকৈ প্ৰচণ্ড তুষাৰপাতৰ পৰিপ্ৰেক্ষিতত যাতে যাতায়াত বিঘ্নিত নহয়, যাতায়াতৰ ক্ষেত্ৰত পৰ্যটকসকলে সমস্যাৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে এনেদৰে তিনিদিন তাওয়াংলৈ যাব পাৰিব পৰ্যটকসকল আৰু তিনিদিন উভতি অহাৰ বাবে ধাৰ্য কৰিছে প্ৰশাসনে। গতিকে এই নীতি নিৰ্দেশনা পালন কৰি এতিয়া পৰ্যটকসকল যাব পাৰিব তাওয়াংলৈ।